Welcome to my YouTube channel Learn Electrical Assam. আজি আপোনালোকক দেখাবলৈ লৈছোঁ ফল সিলিং লাইট কেনেকৈ সিলিঙত লগোৱা হয় আৰু কেনেকৈ কটা হয় দেখাবলৈ লৈছোঁ আৰু কিমান ৱাটৰ লাইট লগাইছোঁ আপুনি 5 ৱাটৰ লাইট লগাইছোঁ কম্পটনৰ কম্পাছেৰে জুখি লৈছোঁ লাইটৰ সাইজটো যেটো ইজিপশ্যন বোৰ্ডত কাটিবৰ কাৰণে সহজ হয় মাৰ্ক কৰি লৈছোঁ আমাৰ নিখিল গগৈয়ে লাইটৰ পইণ্টটো কিবৰ্ডটো স্ক্ৰু ব্লেডৰ দ্বাৰা কাটি আছে wire insulation to air আছে wire insulation to air ললে নিখিল গগৈ সিলিং লাইট কানেকশন দিব লৈছে এটা ফেজ কানেকশন দিছে এলুৱা লাইট এটা ফেজ কানেকশন দিয়া হল লাইটৰ পৰা নিউট্ৰেল কানেকশন দিছে নিউট্ৰেল টেপ মাৰি আছে দিয়া সিলিং লাইট লগাব লৈছে এবাৰ ভিতৰত স্প্ৰিং ডাবল স্প্ৰিং আছে দুটা স্প্ৰিং ঠেলি পিনি বহাই দিছে লাইটটো সেটিং হৈ যায় কমপ্লিট পোৰ্ট লাইট কিটাৰ কালাৰ ব্লু কালাৰ দিয়া হৈছে 2 ৱাটৰ কেনেকুৱা হৈছে কমেন্ট কৰি জনাবচোন লাইটিং ডিজাইনটো